हे भगवान, ये जे एकदम रातिपुवा लेपेजान हो पड़ी आसे जानेने, गा तो बहुत गरम गरम लगिसे। टेम्परेचार तो एक जोखीसो 99.4 पाइसो आरु अकमान बाहिले तक कि दरब खुआ लगे जान पाइसो। हेलो एवरीवन, मैं दीपशिखा अपना सकते पुनर्बार स्वागत और आशा करूँ सको भले आसे। आज आसल रात बहुत बेहक स्टार्ट से रात पाही क्या गा तो भल ना, इन गरम गरम हो सो तक मैं टेम्परेचार पाई अक जर जर टाइप लगे। अवश्य इन चिंता कर नागे बी कैसे माह वेडार चेजिंग टाइम बोले अक इफाल इफाल तो हब सो हब ला उपाय ने कि तहतर गा बेह माकबूरे बुझी पाए कि बेस बेह लगे तहतर। आशा करूँ आज ब्लग तो अपने सम्पूर्ण चाहिए और शेष सदा जानव नपहर भिडिओ चाय के लगिले और एककन अलमान व्यस्तारे अपर कमेन्टबूर रिप्लै दीपा ना, बट मैं निश्चय अपना सको कमेन्टर रिप्लै दी और इतना जो मैं चेनेल सबसक्राइब कर दीपशिखा फेमिली मेम्बर हुआ ना तो प्लीज तले सबसक्राइब बटन तो क्लिक कर आज आम फेमिली एज मेम्बर हो पड़ो। बोलो मैं एकदम पाघर जाऊँ ब्रेकफास्ट पागे। एम एकदम गरम गरम फुला फुला लुचि ब्रेकफास्ट एक फ्लावर निचना लगे जक खावा ना तुम धरा फ्लावर चुना सानफ्लावर लगे चुना सानफ्लावर और एक प्लेट लुचि और एक प्लेट बनी आसे बार ये हल यू मिक्स सब्जी डाल और कौन भुर्जी एग भुर्जी। सो आम आज एकदम ब्रेकफास्ट टन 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 एकदम काजिरंगा फील दी दिस आज माय तमाम और मा आज हम ने एपम खाने ना कोला आमलेट एक करे बाजी आमलेट तो बना लेसे माने बुजिया ने नबन आमलेट बना बुजिया ने मा आगे एक्चुअली मा देरी होल अपना ने की अपना देरी होल यहां कोनी बोल ना है ना है ना है ना खाने में पाही में ना थाल टपिक शेयर कर लो बंधु बस एने मा जो आटे डांगर डांगर शेट बो लगे दशहरा पर आरम्भ कर देवाली लेकिन निश्चय अपने निजर शपिंग लिस्ट बनाये पे तारगते एक्सट्रा खरच टेंशन तो और यह धुनिया सूझ जो एमेजन मिन्त्रा और आजिओ चलिए बस भर सकोतक डांगर दिवाली सेल और जार अफार देखिए एने लगे जेन कम्पेनिये आम फ्री के दी रही आज माने हसा के ने मोबाइल और इलेक्ट्रॉनिक वस्तु अप टू 60% ऑफ ऑन होममेड किचन अप्लायंसेस आसे अप टू 70% ऑफ फैशन आसे अप टू 80% ऑफ और मिंत्रा दिवाली सेल आसे अप टू 80% ऑफ और यार ऊपर यदि आपनार सेट एक्सेस और सिटी बैंक का कार्ड आसे तिया हले अप टू 10% डिस्काउंट इंस्टेंट डिस्काउंट आपनी पाई जाबो। एटा जदि मय कह इमानपु डिस्काउंट थका ऊपरियो आपना लगे आरो पैसा सेव कर पाइबो सठी शुनी से और पसिबल हम अक कैश कार्ड एप टूर जरिए कैश कार्ड जी एप है शपिंग पैसा दी आज मैं एमेजन जी डिस्काउंट प्लस 10% बैंक डिस्काउंट और ये सकोबूर ऊपर 30% कैशबैक एक्सट्रा यू सम्पूर्ण रियल जी अपनी अपना बैंक एकाउंट डायरेक्टली ट्रांसफार कर लगभग पे कैशबैक सी ओ डी और अनलाइन पेमेंट दुटा एवेलेबल आज और टेंशन तो कथा ना कारण की एप टू इनवेस्ट कर रतन टाटा और यार एप टू यूज कर अति सहज डेस्क्रिप्शन लिंक तो दिया गई है गए लिंक तो क्लिक कर निजर एकाउंट तो अपनी क्रिएट कर और तार मैं दिया कोड DV25 तो यूज कर इन्स्टेन्ट 25 रूपीज कैशबैक पा और इतना कैश कार्ड होम पेज से मन कर ऑलरेडी किमान बोर डील चलि जो अपनी ऑलरेडी बुझी पासे ठीक आसे और जो बुझी पा ना टेंशन नल डायरेक्टली एमेजन सर्च कर और तारगते ऑरेंज बटन तो क्लिक कर और एमेजन आइटम सिलेक्ट कर नॉर्मली शॉपिंग करे शॉपिंग कर और अल्टिमेटली जो कैशबैक पा कैश करो माइ आर्निंग सेक्शन गई चाय लगभग कन्फार्म लगालग अपना बैंक अकाउंट में ट्रांसफार कर लगभग कैश कार्ड 1500 अधिक वेबसाइट जड़ित तारगते मिंत्रा धमाकेदार दिवाली सेल लगी आज अपनी 80% ऑफ तो पाए और कैश कार्ड थ्रो जो अपनी शॉपिंग करे अनारा 8% कैशबैक पा जा कि प्रॉफिट हम गति के डेस्क्रिप्शन दिया लिंक तो क्लिक कर कैश कार्ड एप्स तो डाउनलोड कर कैश कार्ड थ्रो शॉपिंग करो सो कैश करो एश करो तुम चेक कर दो यू की थार्मोमीटर ओ सेस भांगी सेस पाखर से नसा ठीक है से इतले म साउ तो चेक कर सा पर हर को नहीं रे पड़ले फॉर्मेशन सा आरे देखियो उते काजरंगा घुरी पकी साले जनी आही पेटे गाटुए बे हसे ओ गरम एतो जे विक्स बेबी रब एतो बेबी कन स्पेशली होय आरे स्मेल टू मन स्ट्रांग न होय काली कमा पाही लगाय दिस होने पाही को लगाय छ काली रमा याते याते
ভাল পাইছিলা তুমি এখানে? ছোৱালীজনী গাটো ভাল পাইছা হয়নে? অকমান লগাই দিম, এতিয়া ভাতটো খাই ল'বা, তুমি ভাল পাই যাবা, হব? আৰু এতিয়া ফাইনেলি মই এইখিনিতে বহিছো অলপমান, আৰু পাঁচটা বাজিলে, আৰু আজিকালি দিনটো ইমান শ্বৰ্ট হৈ আহিছে ন, সোনকালে ৰাতি হৈয়ে যায়। ভাত পানী খাই পাহিক মই শুৱালো, তাই শুলেগে, বা তাই জ্বৰটো আপছ এণ্ড ডাউন আপছ এণ্ড ডাউন হৈ আছে। ভিডিঅটো কণ্টিনিউ কৰিবলৈ আহোঁতে মোৰ নেক্সট ঘটনা এটা ঘটিলে, এইটো কি জানেনে, এইটো চাওক, এইডাল মোৰ যিডাল মানে এডাল যিডাল মানে ষ্টেণ্ড আছিলে যত মই মোবাইলটো লগাই লৈ এনেকে কথা কওঁ, এনেকে ধৰণে কথা কৰিব, এইডাল ভাগি থাকিলে জানেনে, এইডাল কিবা এৰাই থাকিলে, তাৰপিছত মোবাইলটো যেতিয়াই লগাওঁ মোবাইলটো পৰি পৰি যায়, মোবাইলটো লগালেই পৰি পৰি যায়, এনেই পাহি গা বেয়া, তাৰপৰিছে এইটো। বাট আপোনালোকে এইখিনি মই কমেণ্ট কৰি জনাবচোন, আপোনালোকৰ ঘৰত যদি সৰু ল'ৰা ছোৱালী আছে তেতিয়াহ'লে তেওঁলোকৰ যদি জ্বৰ উঠে বা কাহ পানী লগা হয় আপোনালোকে কেনেকে ডিল কৰে সেইটো জনাব। গতিকে মই যাওঁ ডিনাৰটো ৰেডি কৰোগে। এইফালে মোৰ ডোটো বনাই হৈ গ'ল, একদম চফ্ট বনিছে, চফ্ট বনিছে। এতিয়া এটা কাম কৰিম, ইয়াৰ পৰা অকণমান ৰিফাইন তেল দি জাষ্ট মই মানে এইখিনি এনেকে থৈ দিম যাতে বস্তুটো কোমল হৈ থাকে, হৈ যাব। এতিয়া মই আজি বনাব গৈ আছো বন্ধাকবি পৰাঠা, চ' মই ইয়াৰ ফিলিংটো বনাই লওঁগে। কেৰাহীত মই তেলটো গৰম কৰিলোঁ, অলপমান ৰিফাইন অইল গৰম কৰিছোঁ, ডাঙৰ চামুচে যাতে দুচামুচ হয় তেনেকে। ইয়াত মই অলপমান বন্ধাকবি লৈছোঁ, ৰুকি লৈছোঁ বন্ধাকবিটো যাতে যিমান পাৰে মিহি হয়, আৰু লগত অলপমান পিঁয়াজ সৰু সৰুকৈ কাটি লৈছোঁ। এতিয়া এই দুইটা বস্তু একেলগে কেৰাহীত দি দিম আৰু ভাজিম। এয়াখিনি ভাজি ভাজ খাইছেগৈ অলমষ্ট। এতিয়া ইয়াত দিম এটা মই আলু, অকণমানি আলু অকণমান বইল কৰিবলৈ দিছোঁ, বেছি নহয় একদম অকণমান। এতিয়া ইয়াত দিম অকণমান নিমখ আৰু লগত অকণমান চেনি আৰু জলকীয়া দিব পাৰি, বাট মই দিয়া নাই কাৰণ কি পাহিকো মই পৰঠাটো খুৱাম। এতিয়া ইয়াৰ ফিলিংখিনি ৰেডি হৈ গ'ল, আৰু এই আটাটো চাওক কিমান বেছি স্মুথ হৈছে আজি মোৰ। এনেকৈ হেঁচি দিয়া আছে, আকৌ যদি এনেকৈ উঠি আহে তেতিয়া গম পাব বস্তুটো আপোনাৰ পাৰফেক্ট হৈছে। এতিয়া ইয়াত যাব বন্ধাকবিৰ ফিলিংটো, আৰু এখন ভালকৈ পেকিং কৰি ধুনীয়াকৈ অকণমান ময়দা লগাই পেলাই ভালকৈ বেলি ল'ম মানে। এয়া চাওক এইখন বিৰাট ধুনীয়াকৈ ফিলিং হৈছিলে, ওপৰৰ পৰা আপুনি ধৰিবই পাৰিছে ওলাই গৈছে। চ' এইখন এতিয়া বনাম, আৰু থিকনেছটো বেছিও ৰাখিব নালাগে দেই। কেৰাহীখনত যিখন তেল থাকি গৈছে তাত আৰু অকণ তেল এড কৰিলোঁ। ইয়াত দিম এতিয়া মই অলপমান পিঁয়াজ, এতিয়া ইয়াত দিম মই নিমখ, অলপমান হালধি, অকণমান জিৰা ধনিয়াৰ গুড়ি আৰু লগতে অকণমান জালুক, আৰু লাষ্টত ইয়াত দিম এটা মই কেঁচা জলকীয়া। এই গোটেইখিনি অকণমান ভাজি লওঁ যাতে মছলাখিনি অকণ ভাজ খায়। ঠিক ইয়াত যাব বিলাহী এটা পুৰিছিলোঁ যে সেইটো পিটিকি লৈছোঁ, সেইটো যাব। একেলগতে ইয়াতে যাব বেঙেনা পোৰাখিনি, সেইখিনিও ভালকৈ পিটিকি থৈছোঁ। এতিয়া গোটেইখিনি মই ভালকৈ ভাজিম। এতিয়া আমাৰ একদম চিম্পল পৰাঠাৰ লগত খাব পৰাকৈ বনাইছোঁ বেঙেন ভৰ্তা। ইফালে কেৰাহীত চাওক আলু আৰু কণী ভাজিয়ে আছোঁ, লগত খালি অলপমান পিঁয়াজ দি দিম আৰু অলপমান নিমখ দি দিম, এনেকৈয়ে খাম। এইয়া নহৰু একচুৱেলি পুৰিব লাগিছিলে, মোৰ সুবিধা নোহোৱা কিনে মই তাৱাতে খুব মানে তাৱাতে গুচাই দি দিছোঁ। আৰু ইয়াৰ লগত যাব জলকীয়া, জলকীয়াকেইটা লাষ্টত মই খুন্দি আৰু চাটনি এটা বনাম। এইখিনি এতিয়া অকণমান মানে স্মকি টাইপ হৈ লওক। এয়া হৈছে পুৰা নহৰু, পুৰা বিলাহী আৰু পুৰা জলকীয়াৰ চাটনি, বিৰাট টেষ্টি আৰু জ্বলা হয়। লগতে পুৰা জলকীয়া দুটাও ৰাখি দিছোঁ, আৰু এইফালে কণী আলু আৰু পিঁয়াজ ভাজা। পাহি গা ভাল পাইছানে? হ'ল পাহিমনা পৰাঠা লগত দালি, কণী বইল লগত অকণমান ভাজি, আৰু তোমাক কি লাগিব এইটোৰ লগত? পৰাঠা খালে দাইল লাগিব, আৰু কি লাগিব তোমাক? এইটো কি হয়, এইটো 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 কি হয়? গুড়, গুড়জা, গুড়জা, তাই গুড় লাগিব পৰাঠা খালে লগত। গুড় হয় গুড়জা যা মানে কি আকৌ গুড় গুড় আকৌ তুমি ভাল পাইছা নে গাটো? কেনেকে খাই দেখাই দিয়া, চাহ বহা ঠাণ্ডা কৰ, তুমি ভাল পাইছা নে? গা ভাল পোৱা নাই নি এতিয়াও, পাইছা নে গা ভাল? আৰু এতিয়া ভাত পানী খাই হৈ গ'ল, চবেই জেগাই ৰুবে ৰুবে গ'ল। পাহিকো মই লগালগ মানে দেউতাকৰ লগত পঠিয়াই দিলো, এজনী কানি কানি আহি আছে দেখোন, তাইক পঠালি বুলি ভাবি দিলো, এজনী কানি কানি আহি আছে, কি হল কি? এয়া শুবলে পঠিয়ালে মই ভাবিছো শুইছেগে চাগে, ছোৱালী নাই হোৱা, তাই দৌৰি ফুৰিছে, অকমান জ্বৰটো কমিছে চাগে তাই, সেইকাৰণে দৌৰি ফুৰিছে।
আৰু জানেনে এতিয়া মোৰ দিনটোৰ লাষ্ট ঘটনাটো কি ঘটিলে মোৰ লগত এইছ কুকাৰে পুৰিলে এইডোখৰ পুৰিলে মানে নামামকে পুৰিলে বাট মই যদি কেনেকৈ পুৰে কুকাৰ কেৰাহী কিবা পুৰে তো ফাৰ্ষ্ট টেক হিচাপে মই সদায় ইয়াত বৰফত মানে বৰফ লগাই দিওঁ এনেকে যিমান বাৰু বৰফত এনেকে লগাই থৈ দিওঁ আৰু ছেকেণ্ড তাৰ পাছত মই ইয়াত আলুটো ৰুকি পেলাই তাৰ ৰসটো লগাই থৈ দিওঁ যেতিয়ালৈকে নুশুকায় তেতিয়ালৈকে লগাই থৈ দিওঁ তেতিয়া ফুলাটো অকণমান কম হয় নিচিনা মোৰ লাগে আৰু লগতে দাগটো অকণমান কম বহে বাট পাকঘৰত থাকিলেতো কব নোৱাৰি অত তত তেল চিকুটি পৰে আকৌ কুকাৰ কেৰাহীটো থাকেই জ্বলিবৰ কাৰণে পুৰিবৰ কাৰণে আৰু আজি ভিডিঅ'টো ইমানতে শেষ কৰোঁ বাট শেষ কৰাৰ আগতে আকৌ এবাৰ কৈ থওঁ যে ডেছক্ৰিপশ্যনত দিয়া লিংকটো ক্লিক কৰি কেশকৰ এপটো ডাউনলোড কৰিব আৰু কেশকৰ থ্ৰু শ্বপিং কৰি বৰ্তমান চলি থকা মিন্ট্ৰা এমেজনৰ যিটো চেল চলি আছে তাৰ প্ৰফিট ল'বলৈ একেবাৰে নাপাহৰিব গতিকে ডেছক্ৰিপশ্যনত দিয়া লিংকটো ক্লিক কৰি কেশকৰ এপটো ডাউনলোড কৰিব বা প্লে ষ্টোৰৰ পৰা আপোনালোকে কেশকৰ এপটো ডাউনলোড কৰিব পাৰে বাট মই দিয়া কোড DV25টো ইউজ কৰিব একেবাৰে নাপাহৰিব যাৰ থ্ৰু আপুনি ইনষ্টেণ্ট 25 rupees কেশবেক পাই যাব আশা কৰিলো আজি ব্লগটো চাই আপোনালোকৰ ভাল লাগিলে যদি ভাল লাগিলে প্লিজ লাইক কৰিব নাপাহৰিব কমেণ্ট কৰি জনাব কেনেকুৱা লাগিলে আৰু যদি প্ৰথমবাৰ আহিছে তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি হৈ যাব আপোনালোকক পুনৰ লগ পাম দীপশিখা ব্লগৰ আনটা ভিডিঅ' তেতিয়ালৈকে হেপি দিব হ'ব দিব বাই বাই।